लोअर असम के श्रमिकों के न आने के चलाए ईटा भट्ठा बंद होने के कगार पर। तिनसुकिया एवं के डिब्रूगढ़ जिले में ईट बनाने वाले श्रमिकों की कमी। तिनसुकिया एवं डिब्रूगढ़ जिला ईटा भट्ठा मालिक संस्था द्वारा आयोजित पत्रकार सम्मेलन। तिनसुकिया एवं डिब्रूगढ़ जिले में श्रमिकों की कमी के चलते ईटा भट्ठा बंद होने के कगार पर आ पहुंचे हैं। अगर यही हालात रहे तो दोनों ही जिलों में ईटा भट्ठा उद्योग पूरी तरह बंद हो जाएगा। आज यह बातें तिनसुकिया प्रेस क्लब में आयोजित पत्रकार सम्मेलन के दौरान तिनसुकिया एवं डिब्रूगढ़ जिला ईटा भट्टा मालिक संस्था द्वारा आयोजित पत्रकार सम्मेलन में कही गई। पत्रकार सम्मेलन में कहा गया कि कुछ दिनों से ऊपरी असम एवं लोअर असम को लेकर जिस तरह की परिस्थिति बनी हुई है उसके चलते लोअर असम के श्रमिक ऊपरी असम में आकर ईट भट्टा में काम नहीं करना चाहते। अगले महीने से भट्टों में ईंट बनाने का काम शुरू होने वाला है। अगर यही परिस्थिति रही तो यह उद्योग पूरी तरह बंद हो जाएगा। हम लोगों के जितने ईटा भट्ठे हैं सरकार के हर नीति नियमों को मानकर चलाए जाते हैं। हम श्रमिकों के आने से 3-4 महीने पहले ही उन्हें एडवांस दे देते हैं। अब अगर श्रमिक नहीं आएंगे तो हमारी पूंजी डूब जाएगी। सूखे के दिनों में 3-4 महीने ईंट बनती है जिससे पूरे वर्ष जिले में गृह निर्माण से लेकर अन्य निर्माण के कार्य होते हैं। अगर ईट बनेगी ही नहीं तो निर्माण कार्य पर भी इसका पूरा असर पड़ेगा। दूसरे राज्य के श्रमिक इसलिए नहीं आते हैं क्योंकि उग्रवादी संगठन द्वारा उनकी हत्याएं की जा चुकी है। हमारा उद्योग पूरी तरह लोअर असम से आने वाले श्रमिकों पर निर्भर है। सरकार एवं प्रशासन से हमारा आह्वान है कि हमारी सहायता की जाए ताकि हम इस उद्योग को जीवित रख सकें। पत्रकार सम्मेलन में तिनसुकिया ईटा भट्टा मालिक संस्था के अध्यक्ष धर्मेंद्र बरुआ के अलावे डिब्रूगढ़ एवं तिनसुकिया जिला के ईट भट्टा के मालिक उपस्थित थे। এই বছৰ আগন্তুক মাহৰ পৰা আৰম্ভ কৰিব লগা আমাৰ উজনিৰ ডিব্ৰুগড় জিলা আৰু তিনিচুকীয়া জিলাৰ ইটা ভাটা সমূহলৈ আমাৰ গৃহ ৰাজ্য অৰ্থাৎ নামনি অসমৰ পৰা অহা ইটা ভাটাত কাম কৰা শ্ৰমিকসকলক আমাৰ ব্যৱসায়ত নিয়োগ কৰি সুৰক্ষিত কৰি ৰাখিবলৈ আমাৰ চৰকাৰৰ পৰা সহায় বিচাৰি আপোনালোকৰ সংবাদ মাধ্যমৰ যোগেদি বিষয়টো সন্দৰ্ভত দৃষ্টিগোচৰ কৰিব বিচাৰিছোঁ। যিহেতু আজি কিছুদিনৰ পৰা আমাৰ ৰাজ্যৰ নামনি আৰু উজনিত যি সাম্প্ৰতিক পৰিস্থিতিৰ বাতাৱৰণ সৃষ্টি হৈছে ইয়াৰ কাৰণে আমাৰ ইটা ভাটাত নিয়োজিত হৈ থকা নামনি অসমৰ শ্ৰমিকসকলৰ জীৱনৰ প্ৰতি অহা নিৰাপত্তাহীনতাত ভুগি আমাৰ উদ্যোগত কাম কৰিবলৈ অনিচ্ছা প্ৰকাশ কৰিছে যাৰ বাবে আমাৰ প্ৰায় সকলো ইটা ভাটা বন্ধ হৈ পৰাৰ লক্ষ্যত উপনীত হৈছে। আমি আপোনালোকৰ মাধ্যমৰ যোগেদি চৰকাৰক অৱগত কৰিব বিচাৰোঁ যে আমাৰ যিবোৰ ইটা ভাটাসমূহ আছে চৰকাৰৰ সকলো ৰীতি নীতি মানি আমি চলি আহিছোঁ। যিহেতুকে আমাৰ দিবলগীয়া কৰ GST মাটি খাজনা ফৰেষ্টৰ ৰয়েলিটি পলিউচন কণ্ট্ৰল বৰ্ডৰ কৰ আদি চৰকাৰক পৰিশোধ কৰিহে আমাৰ ব্যৱসায়টো আৰম্ভ কৰোঁ। অসমৰ যেনেকৈ কয়লা তেল চাহ যেনেকৈ অসমৰ সম্পদ ঠিক তেনেদৰে আমাৰ ইটা ভাটা উদ্যোগবিলাকো অসমৰ সম্পদতকৈ কম নহয়। আমাৰ ইটা ভাটাসমূহলৈ কাম কৰিবলৈ অহা শ্ৰমিকসকলক আগধন হিচাপে 3-4 মাহৰ আগতেই ইটা ভাটা মালিকসকলে প্ৰত্যেকজন শ্ৰমিকক বহুত টকা পৰিশোধ আগধন হিচাপে পৰিশোধ কৰিবলগা হয় আৰু দিয়াটো বাধ্যতামূলক। ইটা ভাটাসমূহলৈ অহা শ্ৰমিকসকলক 3-4 মাহ কাম কৰাই আকৌ আমি নিজ নিজ গৃহ জিলালৈ পঠাই দিয়াটো আমাৰ বাধ্যতামূলক। প্ৰত্যেক ইটা ভাটাৰ উদ্যোগত প্ৰায় 300-400 মানে স্থানীয় শ্ৰমিকসকলে প্ৰত্যক্ষ আৰু পৰোক্ষভাৱে ইটা ভাটাত জড়িত হৈ নিজ নিজ পৰিয়ালক পোহপাল দি আহিছে। এই উদ্যোগটো সৈতে বহুতো খিলঞ্জীয়া শিক্ষিত নিবনুৱা যুৱক নিয়োজিত হৈ আছে। এই উদ্যোগটোত বিভিন্ন প্ৰয়োজনীয় সামগ্ৰী কয়লা মাটি পলস বালি খৰি ইত্যাদি সামগ্ৰীসমূহ নিবনুৱা খিলঞ্জীয়া যুৱকসকলে
চৰকাৰক দিবলগীয়া কৰ আৰু জি এছ টি বহন কৰি আমাৰ উদ্যোগত যোগান ধৰি স্বাৱলম্বী হৈ নিজ নিজ পৰিয়াল পোহপাল দি আহিছে। ইটা ভাটাৰ উদ্যোগসমূহ যিহেতু মাত্ৰ 4-3 মাহ ব্যৱসায়হে, গতিকে খৰালি দিনৰ মাহকেইটাত যদি সময়মতে শ্ৰমিকসকলক ইটা ভাটাত নিয়োগ কৰিব নোৱাৰোঁ, তেন্তে স্থানীয় কাম কৰা শ্ৰমিকসকল নিজ নিজ পৰিয়ালটোক পোহপাল দিয়াৰ পৰা বঞ্চিত হ'ব আৰু লগতে ৰাজ্যৰ উন্নয়ন স্থবিৰ হৈ পৰিব। উদ্যোগ, ৰাইজৰ গৃহ নিৰ্মাণ, চৰকাৰৰ বিভিন্ন আঁচনি, গৃহ আদি নিৰ্মাণ কাৰ্যত ইটাৰ প্ৰয়োজন হয়। সেয়েহে এই ক্ষেত্ৰত আমাৰ উদ্যোগসমূহ পুনৰ পৰিচালনা কৰাৰ ক্ষেত্ৰত চৰকাৰক শীঘ্ৰেই এটা সঠিক সিদ্ধান্ত দিবলৈ আপোনালোকৰ মাধ্যমৰ যোগেদি দৃষ্টিগোচৰ কৰিব বিচাৰোঁ।